হেল্ল' গাইজ, এইটো ভিডিঅ'ত মই মোৰ হেয়াৰ ট্ৰান্সপ্লেণ্টত কিমান খৰচ পৰিল সবখিনি কথা কৈ আছোঁ। ত' ভিডিঅ'টো আৰম্ভ কৰোঁ। মই প্ৰথমতে মই ভাবিছিলোঁ আপোনাৰ প্ৰথমতে চাই লওক মোৰ চুলিখিনি, এইখিনি মোৰ এটা হেয়াৰ, এইডাল দেখিছেনে হেয়াৰ লাইন বুলি কয়, এইখিনিক এইডাল জিগজেগ এনেকৈ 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 কৰি দিছেনে, সেইটোক বোলে জিগজেগ, আৰু এনেকৈ দিছে, চিধাকৈ দিয়া নাই, চিধাকৈ দিলে অলপমান বেয়া দেখি, সেইখিনি আৰু মাজে মাজে এইখিনি কলা পৰি আছে। বাকী 15 দিনমানৰ পিছত এইখিনি গোটেই গুচি যাব বুলি কৈছে ডক্টৰে। এতিয়াও কিমান খৰচ পৰিল মোৰ হেয়াৰ ট্ৰান্সপ্লাণ্টত, বহুতে মোক সুধি আছে কিমান টকা খৰচ, পইচাটো মেইন নে ভাই। আৰু এটা কথা, মই আগতে ভাবি আছিলোঁ মোৰ যিবিলাক কলেজত পঢ়া লগ আছে সিহঁতৰো কিছুমানে চুলি নাই মোৰ দৰে, মোৰ দৰে চুলি নাছিল। মই ভাবিছোঁ মোৰে একলাই টেনচন নেকি, সিহঁতৰ টেনচনে নাই নেকি, কিন্তু নহয় ভাই। মই ভিডিঅ'টো দিয়াৰ পিছত এতিয়া বহুতে মোক ফোন নম্বৰ লৈ আছে, চবৰে এটাই টেনচন। ত' এতিয়া কওঁ মোৰ খৰচ কিমান পৰিল হেয়াৰ ট্ৰান্সপ্লাণ্টখিনি কৰোঁতে। এতিয়া চাব মোৰ এইখিনিত গ্ৰাফ লগাইছে আপোনাৰ, মই লগাব দিছোঁ আৰু বেছি লাগে, তথাপি মোৰ ইমান পইচা নাই, সেইকাৰণে 3000 গ্ৰাফ্ট লগাইছে মোৰ, 3000 গ্ৰাফ্ট লগাইছে, এই চাওক 3000 গ্ৰাফ্ট। এতিয়া 3000ত আপোনালোকে মই যোনখন ক্লিনিকত কৰিছোঁ HSY, সেইখনত 25 টকাৰ পৰা 35 টকাৰ ভিতৰত কৰে। মানে যদি বেছি থাকে, আপোনাৰ যদি গ্ৰাফ্ট বেছি লাগে, যদি 5000মান লাগি যায়, তেতিয়াহ'লে অলপমান কমত কৰি দিয়ে, আৰু যদি কমত কম লাগে, মাজত কোনা দুটা গ'ল, আমাৰোতো গৈছিল কোনা দুটা, পাৰা 4-5 বছৰ আগতে কোনা দুটা গ'ল 500-1000মান গ্ৰাফ্ট লাগে, তেতিয়াহ'লে আপোনাৰ দামটো অলপমান বেছি পৰি যায়, কাৰণ ডাক্তৰটো দিনটোতো যাবই ন, 1000 গ্ৰাফ্ট কৰিলে যিমান টাইম লাগিব অলপমান কম টাইম লাগিব, 3000 গ্ৰাফ্ট কৰিলে সিমান একে টাইমেই লাগিব, অলপ 3000 গ্ৰাফ্ট কৰিলে অলপমান বেছি টাইম লাগিব, কিন্তু ডক্তৰৰ দিনটোতো এটাই একেই কথা, সেইকাৰণে সিহঁতে পইচাটো অলপমান বেছি লয়। তেওঁ মই খিৰিকীখন খুলি দিওঁ, বতাহ লাগিছে, গেঞ্জি পিন্ধিব পৰা নাই, গুৱাহাটীতো লাইন যায়, এইটো গেঞ্জিটো মোক পিন্ধিব হাকে দি আছে, 15 বা 30 দিনমান পিন্ধিব নোৱাৰি মই গেঞ্জিটো, সেইকাৰণে চাৰ্টটো পিন্ধিছোঁ, গৰম লাগি আছে। এতিয়া চাওক মোৰ 3000 গ্ৰাফত কিমান ল'লে, কেলকুলেটাৰ, মোৰ 3000 গ্ৰাফত 25 টকাকৈ পূৰণ 3000, 75000 অকল সেইদিনা ট্ৰেন্সপ্লাণ্টৰ দিনাৰ খৰচ, অকল ডক্তৰখিনিৰ খৰচ, তাৰপিছত প্লাছ আগত মই যি পৰীক্ষা কৰিলোঁ, টেষ্ট পৰীক্ষা, তেজৰ পৰীক্ষা, সেইখিনিত 2700 টকা গৈছে মোৰ, 2700 টকা, 77 হ'ল, 77700 টকা হ'ল, তাৰপিছত প্লাছ যিদিনা বেণ্ডেজটো খুলি দিব নেক্সট ডে, নেক্সট 2 দিন পিছত, তেতিয়া আপোনালোকৰ ডক্তৰে ঔষধ দিয়ে মোটামুটি 3000 টকা, আৰু 6 মাহমান ঔষধ খাই থাকিব লাগিব, 3000 নাযায় মোটামুটি, নেক্সট মাহত মোৰ প্ৰথম মাহত 3000 গ'ল, নেক্সট মাহত 1500মান এনেকৈ যাব, আৰু মোটামুটি মোৰ এতিয়ালৈকে 80000 টকা গ'ল, 80000 টকা গ'ল, সেইখিনিয়ে খৰচ। আৰু খৰচ
খৰচটোতো ভাই পৰি গৈ ন ভাই, কিবা এটা লাগিলেতো কিবাটো যাবই, এনেতো কৰি নিদে দাদা নহয় নহয় মোৰ, এনে কৰি দিব। আৰু বহুত ক্লিনিক আছে গুৱাহাটীত, গুৱাহাটীত নাজানো কিন্তু এই ইউটিউবত চালে গম পায় 10 টকাটো কৰি দিয়ে বা 15 টকাটো কৰি দিয়ে, বা সিহঁতক ৰিক্স আছে, বহুত ৰিক্স। হেয়াৰ ট্ৰান্সপ্লান্টত ৰিক্স আছে, আপোনালোকে ইউটিউবত মাৰি চাব। আজিৰ পৰা 4 বছৰমান আগত বাংগালোৰৰ এজন ডক্টৰ পঢ়ি থকা ল'ৰা হেয়াৰ ট্ৰান্সপ্লান্ট কৰোঁতে মৰি গৈছিল। তাৰে পিছত আৰু এটা ইউটিউবত ভিডিঅ' পায়, কিবা বিজনেছমেন এটা হেয়াৰ ট্ৰান্সপ্লান্ট কৰোঁতে, তাৰপিছত এই এনেকৈ ফুলি আহি চকুকেইটা দি নেদেখা হৈ গৈছিল, এইবিলাক ভিডিঅ' পায়। আৰু যোৱা বছৰ নে তাৰে উপৰি বছৰ পাকিস্তানৰ কোনোবা মানুহ এটা এক্টৰ নেকি, তাৰ হেয়াৰ ট্ৰান্সপ্লান্ট কৰোঁতে গোটেই একদম মাথাটো তেজে তেজ একদম কিবা বেলেগ হৈ গৈছিল তাৰ। সেইকাৰণে বহুত ৰিক্স আছে হেয়াৰ ট্ৰান্সপ্লান্টত। আৰু ময়ো সেই ইমান বছৰ সেইকাৰণে কৰা নাই, নহ'লেতো মই আগতে কৰিলোঁ হয়, বহুত ভয় লাগে। আৰু দুটামান ভিডিঅ' আছে, এই দুটা চালে বহুত ভয় লাগে। আৰু এই 10 টকাৰ 10 টকা কম পইচাৰ কাৰণে ক'ৰবাত যাই পেলাই 10 টকাৰ কাৰণে ক'ৰবাত যাই পেলাই কৰি পেলাই চুলিৰ কাৰণে মোৰ বেৰিছে নাই, এইখিনি খৰচ আৰু। কিন্তু 80,000 টকা যাবই আৰু, এনেকৈ ধৰিব লাগিব, পইচাটো এনেকৈ ধৰিব লাগিব আপুনি, যাতে বাইক এখন কিনিছিলোঁ নতুন বাইক, তাৰপিছত ক'ৰবাত লৈ যাওঁতে চোৰে তাৰমানে লৈ গ'ল, নাপালোঁ আৰু, এইটো এনেকৈ ধৰিব লাগিব, তাত বাৰে বেলেগ উপায় নাই। বাকী এইখিনি খৰচ আৰু, এইখিনিয়ে আৰু। যদি খৰচটো আপোনালোকে 80,000 টকাটো পিছত সেই কৰিব খোজে, তাৰমানে চুলি থকা মানুহগিলাতো 80,000 টকা নাযায় জীৱনত, আমাৰতো এনেই গ'ল। আপোনালোকে বিয়াৰ দিনা মাংস ভাত দিব, আপোনালোকে দালি ভাত খুৱাই দিব, একেই হৈ গ'লে ইকুৱেল হৈ যাব। আৰু এতিয়া ডক্টৰে মোক কি কি দিছে, ডক্টৰে বেণ্ডেজ খোলাৰ পিছত আৰু এটা কথা, ট্ৰান্সপ্লান্টৰ দিনা একো, ট্ৰান্সপ্লান্টৰ দিনা এনেষ্টেচিয়া মাৰেনে একোৱেই নাই, কিন্তু যেদিনা বেণ্ডেজ খুলিব তেতিয়া এই হিং চেং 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 চেঙে থাকে, অশান্তি অলপ লাগে। তাৰে পিছত এইটো দিছে ডক্টৰে মোক, এইটো 1 ঘণ্টাত 3 বাৰ এনেকৈ মাৰি থাকিব লাগিব, 1 ঘণ্টাত 3 বাৰ কৰি, কাৰণ এইখিনি ঘণ্টাত মাৰি থাকিলে এইখিনি গুচি যাব আৰু সেইখিনি। তাৰে পিছত এইটো দিছে মলমটো, এই য'ৰ পৰা চুলিডাল উগেলছিল তাতে 2 বাৰকৈ লগাব দিছে, কটনৰ এই কপাহে দি ফাৰ্ষ্টতে চাফা কৰি ল'ব লাগে, তাৰে পিছত খুৱাই দিব লাগে সেইখিনি। আৰু পিল দিছে, বহুত পিল চিল দিছে এইগিলাখান। আৰু 7 দিন এইটো মেইন মামলা, 7 দিনৰে হেয়াৰ ট্ৰান্সপ্লেণ্টত 7 দিনত এণ্টিবায়'টিক খাই থাকিব লাগিব, এটা এটা ভাত খাই, ৰাতিপুৱা ভাত খাই উঠি এটা, ৰাতি ভাত খাই উঠি আৰু এটা। আৰু বিষৰ চিপিলে মোৰ বিষ হোৱা নাই, সেইকাৰণে মই বিষৰ টেবলেট খোৱা নাই। আৰু মেইন মামলা হেয়াৰ ট্ৰান্সপ্লেণ্টৰ 7 দিনেই, এই 7 দিন অলপমান ৰেষ্টত থাকিব লাগে, কাৰণ এই যদি বাহিৰত ওলাওঁ, বাহিৰত ওলালে এইখিনিত ধূলা চোলা লাগি খোজাব পাৰে না, খোজালে অলপ আকৌ এৰি যাব, দেখোন এৰি গ'লে সেইকাৰণে প্ৰব্লেম হৈ যাব, পইচা কেতিয়া এনেই পানীত পেলোৱাৰ দৰে হৈ যাব, সেইকাৰণে 7 দিনটো ৰেষ্ট। বাকী 7 দিনৰ পিছত টেনচন নাই, ঘূৰি থাকিলেই হ'ল না, সেইটোৱে। তাৰে পিছত এইখিনি খৰচ আৰু। আৰু ভিডিঅ'টো যদি চাই ভাল পাইছে, ভিডিঅ' প্লিজ ছাবস্ক্ৰাইব কৰিব চেনেলটো,
আৰু মই নেক্সট ভিডিঅ' এটা বনাম এই হেয়াৰ ট্ৰান্সপ্লাণ্ট কৰিলে মানুহ মৰিব পাৰেনে নাই আৰু কি কি ছাইড এফেক্ট হয় হেয়াৰ ট্ৰান্সপ্লাণ্ট কৰিব কৰোঁতে সেইটো ভিডিঅ' বনাম আৰু এটা কথা হে গাইছ এইটোতো ভিডিঅ'টো মোৰ ফেচবুকতে চাব ফেচবুকত চালে আপোনালোকে যদি এ ভাই প্লিজ ইউটিউবত যায় ষ্টাৰ ফিল্ম এছামিছ মাৰি দিব তাৰ পিছত এটা সৰু ল'ৰা আৰু ছোৱালী আহিব জানমণি বুলি সেইটোৱেই মোৰ চেনেল তাতে যায় প্লিজ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো দিয়া